হ্যালো গাইজ, আপোনাৰ কি খবৰ? আশা কৰোঁ আপোনালোকৰ ঘৰ ভালে আছে। কিমাননো ভিডিঅ' বনাম, আজি খোৱাৰ ভিডিঅ' দেখাম আপোনালোকক। এই হ'ল ভাত, দাইল, উৰহী ভাজি আৰু এই চিলি চিকেন, আৰু হৈ গ'ল আপোনাৰ এইটো বেঙেনা ফ্ৰাই, আৰু এইটো হ'ল চালাড, বিলাহী পিঁয়াজ দিয়া জলকীয়া দি নিমখ দিগিনি নেবু দিগিনি আপোনাৰ চালাড বনোৱা হৈছে। এইখিনি বস্তু এতিয়া মই খাম, আপোনালোকে চাই থাকিব। গাইজ, আপোনালোকৰ আইটেমটো আৰু এবাৰ দেখুৱাই দিছোঁ। এয়া হ'ল আপোনাৰ দাইল, এই ভাত, এয়া উৰহী ভাজি, এয়া আপোনাৰ চিলি চিকেন। চিলি চিকেনৰ সুন্দৰ দৃশ্য গাইছ। এয়া আপোনাৰ বেঙেনা ফ্ৰাই, বেঙেনা ফ্ৰাই সুন্দৰ দৃশ্য গাইছ, আপোনালোকে চাব পাৰিব। এয়া চালাডৰ সুন্দৰ দৃশ্য। এতিয়া মই খাবলৈ আৰম্ভ কৰিম গাইছ। চিলি চিকেন বৰ সোৱাদ হৈছে গাইছ, বেঙেনা ফ্ৰাই। গাইছ, মই চিকেন ল'ম, আপুনি চাব পাৰিব। চিলি চিকেন লৈছোঁ, এই আপোনাৰ উৰহী ভাজি ল'ম, উৰহী ভাজি লোৱা হৈছে। গাইজ, খোৱা সমাপ্ত হ'ল।
finished khana. Guys, khana finish hoye gol. Guys, jodi mur khua video sai bhal lagile to mu channel subscribe koribo, bell icon dabai dibo, like dibo, comment dibo, mu video share koribo. Onno eta video, onno eta blog kare opekha koribo. Tialage bidai lisu guys. Bye bye guys.